কেনেকুৱা কি কি ধানৰ খেতি কৰি খাইবা? এতিয়া মই তিনিটা ধান খেতি কৰি আছো, এই নবীনা আৰু ৰাজভোগ আৰু ৰঞ্জিত। আচ্ছা, কেনেকুৱা হৈছে ধান, কেনেকুৱা হৈছে ধান? এতিয়া বৰ্তমান আমাৰ বিঘা প্ৰতি এনে চৈধ্য পোন্ধৰ মোনটো হৈ থাকে, আছে চলি আছে। খৰাণটো হৈছে অৱশ্যে আমাৰ ভেৰনীয়া মাটি হিচাপে অকণমান, এতিয়া বেলগুৰি পথাৰত অলপমান যি ভেন হৈ থাকে তাৰমানে ভেৰনীয়া মাটিটো আমাৰ। আচ্ছা, এইটো কি ধান খেতি কৰিছে যিটো কাটিব হৈছে? এক মই এতিয়া সেই মোৰ এতিয়া ধান কাটিব লগা হওঁতে কালি বা পৰদিনা কাটিম, সেইটো নবীনা বুলি কয়। অৱশ্যে দেখাত এতিয়া বাৰ তেৰমান হ'ব লাগে আৰু। আচ্ছা, মই সেইটো আমি এই অম্বুবাচী বুলি কয়, অম্বুবাচী পাছতে লগোৱা হৈছে আমাৰ এই ধান পকাটো। এতিয়া মোৰ এইখিনি ধানকেইটা আমাৰ এইখিনি কিছু ডেভেলপটো অলপ ভালেই হয়, বেছি ইমান অন্যায় নহয় আৰু আগৰ বেলেগৰ দৰে। আমাৰ এইখিনিতো ভালেই ভালেই চলি থাকে, এনে তেৰ পোন্ধৰ মোনটো চিন্তা নাই হৈ থাকে আৰু, তাৰমানে চলি থাকে। আচ্ছা, বৰষুণ কম এইবাৰ? বৰষুণ কম অৱশ্যে, পাতলা পাতলা আহি আছে, হলিও কামান কামত দিয়া নাই। কিছুমান দ মাটিকেইটা অলপমান ভিজনীয়া মাটি অলপমান কামত দিছে, আমাৰ এইখিনি অলপমান ভালেই আছে চলি আছে। আচ্ছা, জলসিঞ্চনৰ সুবিধা আছে নেকি? জলসিঞ্চনৰ ইমান সুবিধা নাই, এনে সৰু দং আছে সেইটো ইমাত্ৰ। আচ্ছা, নিজে বনাই লৈছে এইবিলাক? নিজে আমি সমাজে লগৰ লগৰ কৰি লোৱা গৈছে। কিমান খেতিয়ক আছে এইখন পথাৰত? এখন পথাৰ খেতি পথাৰতো এতিয়া বহুত আছে, গাঁও চুপা বা চুপা আছে দেচোন। আমাৰ এতিয়াতো এনে পঁচাচী গিৰি আছে, এইকেইটাতো চব আছে, আৰু এইপিনে আৰু কাটিলি গাঁও কলবাৰী এনেকুৱা আছে। সকলোৰে ধান ভাল হৈছে? ধানেই একৰকম হয় এতিয়া মোটামুটি এইখিনি। আচ্ছা, আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।